হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আজি মানে মই এটা বেলেগ ভিডিঅ' দি আছোঁ যিহেতু আমাৰ ৰঙালী বিহু চলি আছে। ৰঙালী বিহুত মানে আমাৰ গাঁৱলীয়া জেগাত কেনেকৈ বিহু পালন কৰোঁ সেই বস্তুটো মই দেখাই আছোঁ। মানে কেনেকুৱা হৈছে আজিকালি মানে গাঁৱত বিহুটো মানে প্ৰায় নচলাই হৈ গৈছে। কেনেকুৱা মানে বেলেগ এটা ড্ৰেছত মানে বিহু কৰে, যিটো ড্ৰেছ হ'ব লাগে বিহুৰ সেই ড্ৰেছত মানে বিহু নামাৰে। আপোনালোকক মই দেখাম। মানে মই নলবাৰী চাইডে গৈছিলোঁ, নলবাৰীত মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকে মানে বিহু মাৰিছে, কেনেকুৱা এটা লেভেলত বিহু মাৰিছে আৰু আমাৰ গাঁৱৰ কেনেকুৱা লেভেলত বিহু মাৰিছে সেইটো দেখাই আছোঁ। চাওক, প্ৰথমে মই চহৰৰ ভিডিঅ'টো দেখাই আছোঁ, চাই লওক। আৰু এনেকৈ চলি থাকিল নলবাৰীৰ মানে সৰু সৰু ল'ৰা ছোৱালীৰ বিহু। এইবাৰ মানে সিহঁতে হুঁচৰি গালেতো এইবাৰ দেখাব মানে নাচনি নাচিব, নাচনি চাই লওক চাই লওক। আৰু এবাৰ চাই লওক আমাৰ মানে গাঁৱৰ ভিডিঅ'টো। মানে কোনো ডিচিপ্লিন নাই, এনেই মানে কিবা এনেই বিহু নাচি আছে সেনেকৈ নহয়তো। চাই লওক ভিডিঅ' চাই লওকচোন, মানে আপোনালোকে নিজে গম পাব কেনেকুৱা এটা হেৰিত হৈ আছে। চাই লওক আৰু আপোনালোকৰ কেনেকুৱা গাঁৱৰ ফালে সেইটো কমেণ্টত জনাব। Thank you.
বিহু না আ দে আ দে আ দে যাব তো জানো না মা দে এ বড়িও হ্যাঁ এ দিয়া দে আরে ভগবান দে বড়িও ও পে পে পে